Halo, আৰু এজন আহিছে আমাৰ লগত মামা আৰু এইফালে আমাৰ মামা আছে এইজন দিনখন এখন আপোনাৰ টেজে দিব হ্যাঁ এইফালে ককাইদো ককাইদো কি হ'ল বুৰিয়া বুৰিয়া আৰু এইফালে আমাৰ সব বুলেটবো সকলো ভালকে দেখাই যাম কেনেকৈ ধৰণৰ লম আপোনাক টেবুৰ কম আৰু কিমান দাম লৈছে আৰু কেনেকৈ লম সকলোবোৰ কম আপোনালোক আৰু জিকলে প্ৰথমবাৰৰ বাবে দেউৰি ভাই ইউটিউব চেনেলটো চাই আছে তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি অল গৰে পুৰা ধামাকা ধামা ভিডিঅ'বো আহি থাকে আৰু ইটাস কথাবোৰ পাতি আছে আৰু এতিয়া আমি ভিতৰলে সোমাই কথাবোৰ পাতিলো এতিয়া আমি ভিতৰত সোমাই গলো আৰু ভিতৰত সোমাই ধুনীয়াকৈ কথাখিনি পাতি আছে এফালে আমাৰ দাদা আৰু এফালে আমাৰ গোটেইকেইজনে চাওক ইয়াৰ কাগজ পত্ৰ উলিয়াই থকা হৈছে ধুনীয়াকৈ আৰু ল'ব লাগে আৰু বহুতখিনি টাইম আছে চাইন টাইন মাৰিব আছে পইচা পাতি দিবলৈ আছে আৰু এতিয়ালৈকে আপোনালোকক মই বাইকখন দেখুৱা নাই ভালকৈ দেখাম আমাৰ গোটেইখিনি দাদাই এফালে কৰি আছে কাম কৰি আছেনে হনে আপোন পুরা হল না লং বলে বহুত দিন পা লং বলে কইছে বহুত দিন পা লং বলে কইছিলে আজি ইয়ার হপন তো পূর্ণ হইছে আমি খুব খুব কামনা জানাইছো মোর ভাল পা শুভেচ্ছা থাকিল ভালকে চলাবা খালি বেশি স্পিডত না চলাবা আৰু এটা অনুরোধ থাকিল গাবর সালি কেতিয়া পিছ নম্বৰ দেই হয় না অ দেই হয় না মামা অ এফালে মাস্টার মানু তাতে স্পিড লিমিট কষ্ট নকৰিবা আজি পাৰ্টি কি হ'ব জানো পাছৰে গম পাম কি হ'ব আমি কিন্তু পাৰ্টি বুলি নাই অনে নাই মামা আমি এই বুলি নাই আমি পাৰ্টি খাইম পাৰ্টি বহু হ'ব লাগিব নেকি গ আৰু এইফালে এটা দাদাই কৰি আছে মই বাইকখন আপোনালোকক ভালকৈ দেখাম এতিয়া গোটেইখিনি কাম কৰি লওঁ পাছত কোনখন আছিলে কি আছিলে ভালকৈ দেখাম শুনি আপোনালোকক দেখাইছিলোঁ অকণমানকৈ দেখাইছিলে ইমান ভালকৈ আপোনালোকে চাবলৈ নাপালে দেখা চাই থাকো ভিডিঅ'টো আৰু এইফালে আমাৰ দাদা এতিয়া চাহ দিছে এয়া চাহ খাই দিছোঁ কি খবৰ মানে চাহ খোৱা হৈছে এতিয়া আৰু এইফালে মই মিঠাই এটা লৈছোঁ ঐ মুনিন্দা চাহ লোৱা এইফালে চাহ দি আছে আৰু মই এইফালে মিঠাই ল'লোঁ মজা এইটো কি চাহ হয় আৰু এতিয়া আমি ইয়াৰ পৰা যাব লৈছোঁ ধুনীয়াকৈ বাইক চাইক দি গোটেইখিনি মানে আজি নিব নোৱাৰিম মানে এটা বিশেষ কাৰণ এটাৰ কাৰণে নিব নোৱাৰিম গোটেইখিনি দিয়া হৈ গ'ল পইচা পাতি কাগজ পত্ৰ সকলোবোৰ চাইন টাইন মৰা হৈ গ'ল এইফালে আমাৰ ককায়ে ক'ব এইফালে মুনিন ককাই কেনেকুৱা কি হ'ল কৈ দিয়া কথাটো আজি এই বেংকৰ কাম এটা অকণমান সেইটো কাম খেলিমেলি হওঁতে আকৌ ঘূৰিবলগীয়া হৈ গ'ল আছিলে নতুবা এইখনে আমাৰ হৈছে বুলেটখন চাওক আপোনালোকে এবাৰ আৰু এইফালে মামাই আমি বাইকখন আজি নিবলৈ নেপালোঁ কেনেকুৱা লাগিছে আজি অকণমান বেয়া লাগিছে আৰু হ'লেও হৈ যাব একো নাই একো নাই একো নাই হৈ যাব কাইলৈ হৈ যাব আৰু তাকে অলপ বেয়াও লাগিছে বাৰু আজি আমি বুলেটখন লৈ গৈ পূৰা পাৰ্টি কৰিম বুলি ভাবিছিলোঁ আজি মুনিন ককাই বা পূৰা পাৰ্টি লগাম পূৰা মানে পাৰ্টি কৰিম বুলি ভাবি আছিলোঁ কাইলৈ লৈ যাম নহয় কিনো তাকে মানে সকলোবোৰ কাম চব ঠিকেই আছিলে কিন্তু বেংকৰ কামটো অকণমান খেলি মেলি এটা হৈ গ'ল গতিকে বেংকৰ কাম খেলি মেলি হোৱাৰ বাবে আজি নিবলৈ নাপালোঁ বহুতখিনি বেয়াও লাগিছে বহুতখিনি ভালো লাগিছে বাইক নিবলৈ আহি যেতিয়া একেদিনাই নিবলৈ নাপাওঁ পিছদিনাখন নিবলৈ পালে বেয়া লাগে মানে যিটো জোচত আহিছিলোঁ আজি হয় নাই যিটো জোচত আহিছিলোঁ সেই যুঁজটো মানে আমাৰ লগত এতিয়া নাইকিয়া হৈ গৈছেগৈ গতিকে কি ক'ম আৰু আমি এবাৰ বুলেটখন আকৌ এবাৰ দেখাইছোঁ
পুনে নিয়া লাগলে মুকে চলা বলে দিবা রে মনিন গবা হবো হবো চিন্তা কৰিব লাগে আৰু এইখন এবাৰ দেখাই দিছ তুমিকে চাও আৰু এতিয়া আমি ধুনিয়াকে ইয়াৰ পৰা যাব লৈছো মেইন কথা আমি শিৱসাগৰটা বাস ষ্টেণ্ড লৈকে যাম এটা বাস ষ্টেণ্ড লৈকে গৈ কেনে আমি তিনিজনে এফালে দেখিছে আপোনালোকে আৰু আমি তিনিজনে বাস ষ্টেণ্ডত গৈ কেনে বাস ষ্টেণ্ড নামিম আৰু কিবা এটা খাই ল'ম বহুতখিনি ভোক লাগিছে যদিও বাইক নাপালোঁ বহুত বেয়া লাগিছে তথাপিও কিবা এটা খাই কেনে ধুনীয়াকৈ আমি আকৌ ডিমলৈ বেলি যাম আৰু চাই থাকোঁ ভিডিঅ'টো এতিয়াও শেষ হোৱা নাই আৰু বেলেগ কিবা কিবি হ'বলৈ গৈ আছে গতিকে চাই থাকিলে আপোনালোকে গম পাব হয়নে নহয় মোমাই এফালে মোমাই এফালে ককাই মনটো বেয়া লাগিছে নি নাই লগা বেয়া নাই লগা এদিন সময় অঁ তাকে এনেও আমি বাইক পামে হয় নাই অঁ তাকেই